ৰাতিপুৱা যে ইমান লৰালৰি হয় মানে সময় কোনফালে উৰা মাৰে ধৰিবই নোৱাৰি চবফালে কৰিবলগীয়া হয় যে তাতে টোপনিবোৰ মোৰ ঠিক নহয় আজি লৰালৈকে কোমোৰা বনাম কোমোৰা এটা নতুন ভাজি সহজ ভাজি আপোনালোকক দেখুৱাম কেনেদৰে বনাইছোঁ চাব যিহেতু বহুত দিন হ'ল তেনেকৈ বনাই দেখুৱাব পৰা নাই আচলতে যি পাওঁ বনাওঁ আৰু খাওঁ দৌৰ মাৰো আৰু এই কেমেৰা ষ্টেণ্ড আনি ফিট খৰিয়ে আপোনালোকৰ কাৰণে শ্বুট কৰিবলৈ সময় মানে নহয়গৈ আৰু আগফালে ডাইনিং টেবুলত ফাইল এক খোপা ফাইল পৰি আছে গতিকে মানে ৰাতি সপোনতো সেই অফিচৰ কামবোৰকে দেখি থাকোঁ আৰু গতিকে আজি ভাবিছোঁ নাই আজি কিবা এটা মানে দেখুৱাম আপোনালোকে চাব বনাব খাব ভাল পাব বেয়া নাপায় নতুন ধৰণৰ একেবাৰে ঘৰত থকা ইনগ্ৰেডিয়েণ্ট আপোনাৰ কোমোৰা আলু আৰু বাকী আৰু ঘৰুৱা যিবোৰ স্পাইচ খালী পিঁয়াজ নহৰু আদা একো ইয়াত ব্যৱহাৰ নকৰোঁ বনাই খাবচোন খুব ভাল লাগিব ঠিক আছে ব'লক এতিয়া চাওক কেনেদৰে বনাওঁ হেল্ল' ৱেলকাম টু মাই ইউটিউব চেনেল জাৰ্ণিছে বপুছ লাইফ আজি বহুদিনৰ মূৰত এনেদৰে পাকঘৰৰ পৰা আপোনালোকৰ লগত কথা পাতিছোঁ সময়টো নাপায় আৰু একেবাৰে দৌৰা দৌৰি দৌৰা দৌৰি ভাত পানী বনোৱা মেলা চব নাস্তা বনোৱা এনেকুৱা হয় কেতিয়াবা খাবলৈও নাপাওঁ সময় যেনে তেনে চলি আছোঁ আজি অকণমান মানে কি বোলো কিবা এটা বনাই দেখুৱাওঁ কোমোৰা কোমোৰা আচলতে এনেই খাবলৈ চবেই ভাল নাপায় ন জেনেৰেল আমি কোমোৰা ভাজি খাওঁ দাইলত দি তেনেকুৱা ধৰণৰ এইটো আজি এটা মই নতুন ধৰণৰ ভাজি বনাইছোঁ কোমোৰাখিনি গ্ৰেড কৰি আলু গ্ৰেড কৰিছোঁ খালী এটা সাৱধান প্ৰথমতে কৈ থওঁ যে একদম ল' ফ্লেমত বনাব নহ'লে মানে কি হয় আলুবোৰ আপোনাৰ কেৰাহীত লাগি যাব যদি আপুনি নন ষ্টিক কেৰাহীত বনোৱা নাই যদি নন ষ্টিকত বনাইছে একো নাই যদি আমাৰ এনেকুৱা নৰ্মেল কেৰাহীত বনাইছে সেইখিনি তলত আলু লাগি যাব সেই গতিকে কোমোৰা আৰু আলুখিনিয়ে অলপ গ্ৰেড কৰি ল'ব যদি আপুনি চাৰিভাগৰ তিনি অংশ আপুনি কোমোৰা দিয়ক আৰু এক অংশ আপুনি আলু দিয়ক গ্ৰেড কৰাৰ পিছত পানী চানী ইয়াৰ পৰা উলিয়াব তেলত আপুনি কাজ জিৰা জিৰা শুকান জলকীয়া জলকীয়া কোনো নহৰু পিঁয়াজ আদি মই নিদিওঁ এইখিনি অলপ সময় ভাজিব ভজাৰ পিছত একদম ল' ফ্লেমত নিমখ হালধি আৰু জিৰা গুড়ি যদি ভজা জিৰা গুড়ি আছে দিব ল' ফ্লেমত আপুনি ভাজিব লাগিব দুই তিনি মিনিটমান তাৰপিছত আপুনি ঢাকোন মাৰি থকাত সিজিবলৈ দিয়ক হোৱাৰ অলপ সময় আগতে ইয়াত অকণমান বেচন ছটিয়াই দিব একদম অকণমান এক চামুচমান আৰু আধা চামুচ চেনি ওপৰত দিলোঁ খাবলৈ খুবেই ভাল হয় খুব ভাল হয় আপুনি লুচিৰ লগত ৰুটিৰ লগত লেটিয়াই লেটিয়াই আপুনি খাব যদি আপুনি বেচন দিব নিবিচাৰে নালাগে কিন্তু দিলে খুবেই ভাল হয় আৰু জলকীয়া গুড়ি যদি কাশ্মীৰ জলকীয়া গুড়ি আছে দিব মই সেইবোৰ এভইড কৰোঁ আচলতে গম পায় আৰু মই যদি সেইবোৰ খাই থাকিবলৈ মোৰ জিভাৰ চকে ক'বলৈ যাবগৈ গতিকে কেনেকৈ বনাওঁ কি বনাওঁ আপোনালোকক লিখুৱাম চাব বাকী গতানুগতিক জীৱনবোৰ আৰু চলি আছোঁ অফিচ দৈনন্দিন অফিচ যোৱা মেলা শাৰীৰিক অসুস্থতাবোৰ থাকে গৰম হ'লে মোৰ বিভিন্ন বেমাৰে দেখা দিয়ে কাৰ্যালয়ত ক'লেও কাৰ্যালয়ত কয় যে কি ছুটি ল'ব লাগে ছুটীটো লৈ ঘৰত গৈ থাকিবলৈ ময়ো নিবিচাৰোঁ আচলতে যিমান পাৰোঁ গৈ থাকোঁ মানে তাত থাকিলে অন্ততঃ মনটো ভাল লাগে বিভিন্নজনক লগ পাওঁ বিভিন্ন কথা পাতোঁ মত বিনিময় হয় গতিকে নতুন কথাও শিকিব পৰা হয় আর ব্যস্ততার মত আসল বেড়া চিন্তাব মনলে নাহে গতি অফিসের ছুটি লো মানে একবারে ভাল নেপুরে বিরক্তিদায়ক আসলে ঘর থাকা তো বন্ধ বলে কলে মূল কারণে একটা চিন্তা আহি যায় যে মানে কত যাব কি কিমান কি ঘর কি আর এটা যেহেতু আপনার ফুলের কামবার আরম্ভ হবলে বরখুণ দিয়ার কারণে ভালোই হয়েছে কিন্তু রোদ দিয়া আছে যে খুব একদম মানে কাম করা দিকদার হয়েছিল লাই ফুলৰ কাম আরম্ভ হব মোৰ প্ৰেক্টিচ আৰম্ভ হ'ব সেইবোৰতো কৰি থাকিব লাগিব ন এনেদৰে চলি আছোঁ আৰু বিভিন্ন মেল মিটিং সদায় একেখিনি কথাকে কিমান ক'ম এনেকুৱা এটা জীৱন গতিকে ল'ৰালৰি আপোনালোকে মত পোষণ কৰিবলৈ বেয়া পায় যেন পাওঁ কৰিব কিয়নো কৰিব মই আপোনালোকৰ মাজৰে এজন ন আচলতে মই সঁচাকৈ আহিব আপোনালোকৰ আগত উপস্থাপন কৰোঁ গতিকে এনেকুৱা এটা ভাবিব যে কিনো ব্যক্তিগত মত পোষণ কৰিব কিছুমান আপোনালোকৰ মত মতামতে কি হয় মোক এটা মানে সঠিক দিশত আগবাঢ়ি যোৱাত সহায় কৰে যদিও আপুনি ছ'চিয়েল মিডিয়াত দিবলৈ আপোনালোকে বেয়া পায় কেতিয়াবা হয়তো মোৰ যিসকল শুভাকাংক্ষী তেওঁলোকে ফোনযোগে বহুতেই মোক ভাল উপদেশে দিয়ে আৰু ময়ো সেইখিনিকে এতিয়া অনুসৰণ কৰিবলৈ ধৰিছোঁ আৱেগ অনুভূতি সেইবোৰ জ্বলাঞ্জলি দিলোঁ আৰু সেইখিনিয়ে মোক মানে জীৱনত কোনো আগবাঢ়ি যোৱাত সহায় নকৰিলে যিমান আগবাঢ়ি গৈছিলোঁ সেয়া মোৰ নিজা প্ৰচেষ্টাত ইয়াত কাৰো কোনো মানে সঁহাৰি নাছিল বা কাৰো কোনো মোৰ উৎসাহমূলক তেনেকুৱা নাছিল এনেকুৱা কিছুমান হয় মই যেতিয়া মেডেল বা চাৰ্টিফিকেট পাই আহোঁ একচেপ্ট মাই মাদাৰ অ বাকী কাৰো আপোনাৰ কোনো ৰিয়েকশ্যন নাই তেনেকুৱা নাই গৈছে গৈছে খেলছে খেলছে বা কিবা পাইছে পাইছে তেনেকুৱা তেনেকুৱা নাই মানে গতিকে এইবোৰ সকলো মোৰ নিজা প্ৰচেষ্টা এতিয়াও ভাবিছোঁ জীৱনটো এনেকৈ নিজা প্ৰচেষ্টাৰে আগবাঢ়ি লৈ যাওঁ আৰু আপোনালোকৰ সদায় থাকিব আপোনালোকক কৈছিলোঁ যে বিভিন্ন অনুষ্ঠান নলয় এটা নহয় এতিয়া তিনিটামান অনুষ্ঠান লৈ মই নিমন্ত্ৰিত হৈছোঁ কেতিয়া হৈছোঁ কি কৰিছোঁ সেইবোৰৰ সময়ত যদি পাৰোঁ দেখুৱাম আৰু নহ'লে নাই চাওকচোন বাৰু কোনফালে জীৱনটোৱে গতি কৰে নহয় জানো ঠিক আছে এতিয়া বনাই লওঁ আপোনালোকে চাব কেনেকুৱা হয় ফাইনেল লুটটো একেবাৰে ভাজিখিনি শেষ হ'ল মই ক'বলৈ পাহৰি গ'লোঁ যিসকলে চাম্বাৰ ঘৰত বনাই আহে চাম্বাৰ মচলাটোকে অকণমান ওপৰত স্প্ৰেড কৰি দিবচোন এটা ধুনীয়া সোৱাদ আহে গৰম মছলা দিলেও দিব পাৰে কাষ্ট ক্ৰিমিয়াত সেয়া নিদিব টেষ্টটো তিতা হৈ যাব যিহেতু মই কালজিৰা দিছোঁ জিৰা দিছোঁ ন ইয়াত পিঁয়াজ দিয়া নাই গতিকে বেছি তিতা হ'ব যদি চাম্বাৰ মছলা অকণমান ওপৰত স্প্ৰেড কৰি দিয়ে খুবেই ভাল হয় নাথাকিলে নাই গৰম মছলা দিব গতিকে পাহৰি গৈছিলোঁ যে মই মানে ইমানেই লৰালৰি আমাৰ ফাইল একেবাৰে টেবুলত মানে এনেকৈ পৰি আছে আৰু এইফালৰ পৰা এনেকৈ ফাইল আৰু ৰাতিপুৱাই উঠি ফাইল ৰাতিপুৱাই উঠি এইখিনি দেখাৰ লগে লগে মূৰটো গৰম উঠি যায় যে এনেকুৱা মানে ষ্ট্ৰেছ ফ্ৰী হোৱা নাই যে একদম আজি নিয়ক আৰামত উঠোচোন চাহ একাপ খাওঁ এনেকুৱা কিবা নাই মূৰত সেই একেখিনি অফিচৰ কামে সোমাই থাকে আৰু ঠিক আছে বনাব খাব দেখুৱাব ক'ব কমেণ্টত ভাল ভাল কমেণ্ট দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব আপোনালোকে শ্বেয়াৰ কৰাৰ কাৰণে চাগে মই এনেকুৱা এই অনুষ্ঠান দুটালৈ আৰু তিনিটালৈ মই নিমন্ত্ৰিত হৈছোঁ ঠিক আছে কোমোৰা ইতিমধ্যে মই কাটি ধুনীয়াকৈ ধুই থৈছোঁ এতিয়া আলু কাটি ভালকৈ ধুই ল'ম এতিয়া মই গ্ৰেটাৰত এইটো মিহিকৈ গ্ৰেট কৰিম মোক তাকে নহয় অলপ মিহিকৈ কৰিম চেপি অহাৰ পৰা পানী নোলাওঁ আলুত যিহেতু এটা ষ্টিকি এটা আঠাই টাইপ থাকে গতিকে আপোনাৰ কেৰাহীত লাগি যাব পাৰে সেই গতিকে সাৱধান আপুনি এতিয়া কেৰাহীত তেল গৰম কৰি প্ৰথমতে কালজিৰা দিলোঁ বৰ ধুনীয়া এটা গোন্ধ আহে তাৰপিছত আমাৰ যিটো জিৰা সেইয়া জিৰা দিলোঁ গোটা জিৰা এতিয়া শুকান জলকীয়া এটা দিম বেছি নিদিওঁ আৰু যিহেতু মানে মোৰ গেছৰ প্ৰব্লেমো আছিলে আপুনি ইচ্ছা অনুযায়ী দিব পাৰে কিন্তু এটাই যথেষ্ট মই যিমানখিনি লৈছোঁ এতিয়া মই এই ৰুকি থোৱা যিখিনি কোমোৰা আৰু আলু ইয়াত দি দিম ফ্লেমটো একেবাৰে কমাই থ'ব নবহুৱাব ইমানে জ্বলি যাব আলুবোৰ লাগি যায় যে এনেকৈ গ্ৰেড কৰি আলু বনালে খুব কেৰাহীত যদি আপুনি নন ষ্টিক কেৰাহীত নাই বনোৱা তেতিয়াহ'লে আপোনাৰ লাগি লাগি যাব অলপ সময়ৰ মাজে মাজে আপুনি ঢাকন দাঙি লৰাই থাকিব লাগিব এতিয়া প্ৰায় মই দুই মিনিটমান ইয়াত হালধি দি ভাজিম আৰু জিৰা গুড়ি দিম নিমখটো এতিয়া নিদিওঁ যিহেতু বুটকেইটামান ইয়াত দিব বুটকেইটা দিলে ভাল হয় কেঁচা বুট দিলে বৰ ধুনীয়া সোৱাদ এটা ওলায় এই হালধি আৰু জিৰা গুড়ি দি অলপ ভাজিম নিমখ কিয় কাৰণে নিদিওঁ অলপ জহিব এইটো জহি যাব ন কোমোৰাৰ পানী যেতিয়া লাহে লাহে ওলাই সিজি অলপ কমি যাব তেতিয়া নিমখটো দিম নহ'লে নিমখ যদি আপুনি মই কিন্তু প্ৰথমতে দিম মোৰ আন্দাজ এটা আছে আপোনালোকৰ যদি অলপ দিবলৈ ভয় কৰে তেতিয়াহ'লে জহি যোৱাৰ পিছত দিব এতিয়া ভালদৰে ইয়াক লৰাম দুই মিনিট তিনি মিনিট মান এনেকে ভাজিম ভজার পিছত মানে ঢাকন মারি খিজবলে দিম এই কাশে দিয়ে যেতেল একদম লাহে ল বিড় নেব গম পাব যে আপনার মানে ভাজিটো হৈছে হয়েছে আর সালে কিন্তু আপনার এই কেঁচা হয়ে থাকবে অকণমান ধৈৰ্য লাগিব গেছ একেবাৰে বঢ়াই নিদিব এতিয়া মই অলমষ্ট ডান এতিয়া এনেকৈ ঢাকোন মাৰি থৈ দিম আৰু হৈ যাব এয়া হৈ গ'ল আৰু ৰুটিৰ লগত এতিয়া মই খাম ইমানেই ভাল হয় নহয় পুৰি হ'লেতো আৰু ভাল মই গেছৰ কাৰণে পুৰি খোৱা নাই খুব ভাল লাগিব এয়া আকৌ সেই যাত্ৰা ৰাতিপুৱাই পুৰি বনালোঁ বা এই বেঙেনা আলু ভাজিলোঁ চাহ খাই এতিয়া দূৰণিলোঁ যাত্ৰা কিমান যাব ঠিক কৰিব এই যাত্ৰা যে মোক কেতিয়াও শেষ নহ'ব এনেকুৱা লাগিছে অৱশ্যে ভাল লাগে গাড়ীখনত গৈ থাকোঁতে চাৰিওফালৰ মানে চৌদিশৰ সেই প্ৰাকৃতিক সৌন্দৰ্যবোৰ চাই যাওঁ দামী হোটেলত ভাত খাবলৈ সোমালোঁ আপোনাৰ কি অৱস্থা মাছ গোটেই জ্বলি গ'ল আফুগুটি দি বনাইছিলে মোৰ ভাগডোখৰ সাতটামান মই ইলাচিয়ে পালোঁ মানে খাব নোৱাৰিলোঁ আৰু গোন্ধাই গ'ল আৰু দেখাত একেবাৰে ভাল দামী হোটেল আকৌ পুনৰাখি নিজৰ গৃহলৈ উভতি আহিম এক বন্ধ কুঠৰিত য'ত মই মাথো মই কেইবজাত পাওঁ ঠিকনা নাই গৈ সেই একেই ঘৰ চাফা কৰা ভাত ৰন্ধা বিছনা পাৰা বাচন ধোৱা এইয়াই জীৱন ঠিক আছে আজিলৈ আহোঁ তেন্তে